Di hekrak boleh pura kompolos sel soli esen. Zota bina dahina soli isi bak salah rakot. Putih kan rakotnya bohut famous isi kan. Hekrak boleh kibak kopi nane. Guys, most enjoyed and welcome back to my YouTube channel, guys. So, apna logo Nolbari Howli gotekhini dekholu ar last time kichilo je last video ta aibo patsala pora. So, aji patsala rakhek guys, Howli rakho hek. Botoman ase Howli jam patsala, to eta patsala rakhune sai gotekhini thulmul ke kiba ta dekhom. Function ase bahut late hobo guys. Jodi function chawa sombhob hoy apna logo dekhom jodi nohoy netkhon kiba ta dekhom boli koisu jitu ke patsala jaung. Video tu arambho koru. Guys, ifale moi video tu arambho korlo ar ifale Howli rakhor committee o mane khelkhon arambho kor dilak. Aro guys, range over hen ba kar kopalot ase. Hoyto apna loge bahut e gom paise etu video tu diar bisot apna loge number paise ar june june poa nei number tu moi description o দিম আপোনালোকে মিলাই লৈ হল আৰু যাৰ ভাগ্য আছিল না গাইছ মিঠাই এটা খুৱাই দিব হে গাইছ লক পালি তো গাইছ হাউলিৰ খেলাখন মোটামুটি 8টা 9টা মান বজাত হ'ব হয় না 8টা 9টা মানৰ পৰা 9টা মানৰ পৰা হ'ব গাইছ আৰু এটা আমি চাইছো পাঁচছালাত তাৰমানে আমি থাকলু হয় কিন্তু বহুত ৰাতি হৈ যাব আৰু ইমান ৰাতি লৈ আমি দেখাব নৰু তো হাইতে বৰ্তমান আৰম্ভ হোৱা নাই আৰু বাকিখিনি জি আহে ৰিজাল্ট মই আপোনালোকক জনাবা চেষ্টা কৰিম কিবা জৰিয়তে তো এটা যাওঁ আমি পাঁচছালাত গাইছ পাঁচছালাত ৰাখো সবা লাগে আছে না কিন্তু মই তো ফাইনালি গাইছ হাউলি পৰা আহি পাঁচছালা পালো আৰু পাঁচছালাত আহি দেখো কি গমিছ না গাইছ মানুহ চাওক না মানুহ চাওক মই কি কম আপোনালোকক আজি হেক ৰাখ বুলি পুৰা মানুহ হৈছে গাইছ আৰু এই দৃশ্য আপোনালোকে নেক্সট বছৰ দেখা হ'ব আজি তো হেকে গোটেইখিনি আমাৰ পাঁচছালাত মানে চন্দ্ৰজান বানাইছে আৰু হাউলিটো বানাইছিল কিন্তু ইয়াতে অলপ ডিটেইলছ দেখুৱাইছে আপোনালোকে চাব পাৰে পুৰা একদম ধোঁৱা চোৱা হলে আছে মানে লেণ্ড কৰিব আৰু লেণ্ডাৰ আপ সি রিপজিশন মে আ ৰহা হে জি হ্যাঁ লেণ্ডিং কি পজিশন মে সিধা হো গয়া লেণ্ডাৰ লেণ্ডাৰ সিধা হো চুকা হে अब ये लेग्स उसकी बिल्कुल लैंडर की दूरी कम 8 से 12 मीटर 8 से 12 मीटर की ऊंचाई है इस वक्त लैंडर विक्रम सिन्हा हो चुका है पूरा देश गर्व से पूरे देश का सीना फूल रहा है 150 मीटर 150 मीटर ऊपर है आप ये गाइस अब आगे दुनिया से बंद हो गया बूस्टर बंद हो चुके हैं বিক্রম লেনা ল্যান্ড হল বিক্রম লেন্ডার লেন্ড করলাক আর এটা তারপর ওলাইব রবার ওলাইব গাইস গাইজ এখন খেলা বহুত ফেমাস হৈছে মানে ৰাখত প্ৰত্যেকখন ৰাখতে বহুত ফেমাস হৈছে এখন খেলা আৰু হয়তো বহুতে পায় বহুতে পা নাই আৰু এই যে ওপৰত কিখন আছে যে গাইজ সেই কিতাও নাপায় আপোনালোকে ভুলতেও নাভাবব যে এইটো পাব সেইটো নাইয়ে নাম্বাৰ ৰ'ব আজিৰ পৰা পাঁচলা ৰাখে গোটেৰে শেষ এতিয়া শেষ ৰাখ বুলি কিবা কবি নাই নাই মই তাতে এক টকা নাই মানে পইচা নাই আজি শেষ ৰাখ বুলি এই শুনবা পাওঁ হা গজব বেজতি ইয়া গাইস কাপালে ইনো আজি হেক রাখ বলে পুরা কম্বল সেল চলি আছে পুরা ললাক না লনে এ কিমান কে দিছ কিতনা গা 1500 মে পুরা সেল পূজা লাস্ট আইছলে
তো আজি হেক বুলি পুরা সেল দিয়েছে কম্বলৰ দোকানত পুরা ভিৰ গাইছ ভালো সেল হৈছে ইফালেও সেল মানে কম দামতে মানু উঠে উঠে নিছে ঠান্ডা যেটো গাইছে নিবাই লাগো না গাইছো পাইনে আর তো গাইস সেইখানে আপোনালোক খৰুকে ভিডিওটো বানাই দিলো আৰু খৰুকে ভিডিওটো দিয়াৰ কাৰণে গাইস বেয়া চান পাব বহুত কষ্ট হৈছে কাৰণ ৰাতিপুৱা ঘৰৰ পৰা ওলাইছো 10টা বজাত আজি সানডে দুটা ভিডিও শ্বুট কৰবা লাগে ৰাতিপুৱা এটা শ্বুট কৰছো আৰু ইটা লৈ ঘৰ হোমাই নাই আৰু এই ভিডিওটো মই ইটা এডিট কৰবা লাগো গাইস তাৰ পিছতে আপোনালোক ৰাতিপুৱা কালি চাবা পাৰব কুসুম কৈলাছ আহা কথা আছিল না গাইস তো কুসুম কৈলাছক মই শ্বুট কৰবা নললো কাৰণ কুসুম কৈলাছে 7টা বজাতে ষ্টেজত উঠা কথা ইটা লৈ উঠাই নাই এই 11টা বাজে তো মই বানম কিতে শ্বুট কৰিম কিতে আপোনালোক দেখিম কিতে তো সেইখানে কৈছো আপোনালোকে এডজাস্ট কৰি লব আৰু গাইস বহুত সাপোর্ট দিছে আপোনালোকে ৰাখৰ ভিডিও গিতাত মোক আৰু এনেকৈ সদায় সাপোর্ট মৰম দি থাকিব লগ পাম আকৌ এটা নতুন ভিডিও তাৰে আগতে এটা কথা কওঁ গাইছ যিটো আইভা লাগা ব্লগ আছে না বহুত ধামাকা হ'ব নেক্সট ছেটাৰডে আহি আছে এই ব্লগটো আপোনালোকে ওয়েট কৰক তাৰে মাজতে আমি শ্বৰ্ট ভিডিওগিলা দি থাকিম চেনেলটো যদি নতুনকৈ ছাবস্ক্রাইব কৰি ল'ব ছাবস্ক্রাইবটো আপোনালোকৰ কাৰণে ফ্ৰী মোৰ কাৰণে বহুত বেছি হেল্পফুল হয় গাইছ আৰু যদি ভাল লাগিল লাইক কৰি দিব তো লগ পাম আকৌ এটা নতুন ভিডিওত বাই বাই জয় অসম গাইছ